আমাৰ মাক বাপেকে সদায় ল'ৰাটো ডাঙৰ হয় ডাক্তৰ ইঞ্জিনিয়াৰ বা ডাঙৰ মানুহ হোৱাৰ বিষয়ে, কিন্তু হোৱাৰ পিছত বহুতে যিজন মানুহে যোনজন বাপেকে নেকি সেইখিনি দিয়ে সিহঁতক আমি পাহৰি যাওঁ, সেইটোৱে আমাৰ মানৱতা। চ' এইটো এটা বহুত বেয়া লগা কথা হয়, বেয়া লাগে এনেকৈ মানুহবিলাক আজি যে অৱস্থা হ'ব লগা হৈছে। মৰাণ বৃদ্ধ আশ্ৰম আশ্ৰম ন, গা বেয়া নেকি আপোনাৰ ঠাণ্ডা কাৰণে ন, চকু বেয়া? অঁ চকু দেখি নাপায় আপুনি, একেবাৰে নাপায়। অঁ এনেকৈ থাকে আমাৰ, এইবিলাক কিচেন হয় আৰু এনেকৈ থাকে। চ' আমি আজি মৰাণ বৃদ্ধ আশ্ৰমত আপোনাৰ মৰাণৰ পৰা বৃদ্ধ হয় চ' ইয়ালৈ আহিছোঁ, ইয়ালৈ চাই দেখি আমাৰ ৰাজগড় হেৰি প্ৰায় এইখিনি তেওঁ কৰ্তব্য হেৰি কৰিছে, তেওঁ চিন্তাধাৰাত আজি ইমানখিনি এইবিলাক ৰুম হয় ধুনীয়া, ইমান ধুনীয়া পৰিস্থিতি চফা কৰি থৈছে তেওঁলোকে, বহুত ধুনীয়া চফা কৰি থৈছে, ইমান যে ধুনীয়া চফা কৰি থৈছে তেওঁ। অঁ কেনেকুৱা, ভালনে আপোনাৰ? ভাল ন, ঠাণ্ডা লাগিছে নেকি? লাগে, ঠাণ্ডা লাগে নেকি? ইয়াতে লাগে ন। আপোনালোকৰ ঘৰ ক'ৰ হয়? দেৰগাঁও, এইটো গোলাঘাট দেৰগাঁও। কিমান দিন হ'ল আপোনাৰ? পবিত্ৰ বাইবেলত কৈছে তোমালোকে পিতৃ মাতৃক সন্মান কৰিবা, আমি সকলোৱে নিজৰ পিতৃ মাতৃক সদায় সন্মান কৰিব লাগে, তেনেকৈ যেনেকৈ তেওঁলোকে আমাক 15-20 বছৰ তেওঁলোকে আমাক বা লালন পালন কৰে, ঠিক তেনেকৈ আমি যেতিয়া তেওঁলোকো সময় আহে তেতিয়া তেওঁলোকে বৃদ্ধ অৱস্থা হয় তেতিয়া তেওঁলোকক চোৱাটো আমাৰ কৰ্তব্য হয়। চ' আপোনালোকে যাতে এনেকুৱা নকৰিব, প্লিজ ডোণ্ট ডু ডেট, ইউ ন' ইট ইজ ভেৰি হাৰ্ড, আই ডোণ্ট আণ্ডাৰষ্টেণ্ড দ্য পিপুল হাউ দে ডু দিছ এণ্ড দিছ ইজ দ্য ভেৰি ঈশ্বৰক প্ৰাৰ্থনা কৰিব সকলোবোৰ ভাল হ'ব। হ'ব হ'ব দিয়ক, ঈশ্বৰৰ আশীৰ্বাদ কৰিব, ঈশ্বৰক প্ৰাৰ্থনা কৰিব, এইটো বয়সত আপোনালোকে ঈশ্বৰতে প্ৰাৰ্থনা থাকিব, তেওঁ আপোনালোকক হেৰি কৰিব উপলাজনকে। ছ'চিয়েল মিডিয়া শুভাকাংক্ষী বা জ্যেষ্ঠ কনিষ্ঠ কোনো অৱসৰপ্ৰাপ্ত শিক্ষক বৰ্তমান ভেড়ামাটি জীৱনৰ বিয়লিবিলাক আমি আচলতে তেওঁলোকক কেতিয়াও অকলশৰে অনুভৱ কৰিবলৈ দিব নালাগে, তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা সদায় আছে, আগন্তুক দিনতো আমি তেওঁলোকক যেনেধৰণে পাৰোঁ সহায় কৰিম, আৰু এই সুযোগতে সহযাত্ৰী যিসকলে সহায় কৰিলে আৰ্থিকভাৱে তেওঁলোকলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিম। এইফালে আছে আমাৰ মৰাণ কলেজৰ বাইদেউ, ধন্যবাদ থাকিল আপোনাৰ।
আবাবে মই মহান কলেজে পাই পড়া হয় মহান কল্যাণ আশ্রম হয় সো আমি এটা যাওঁ ইয়াৰ পৰা সো মই এফালে ক্লাছ আছিলে ক্লাছ বাহিলোঁ এইফালে এখন হয় ভাল লাগিল আহিলে সকলোৱে সহায় কৰিব লাগে এনেকৈ ধৰণৰ অনুষ্ঠানবিলাকক একচুৱেলি আমি যদি সহায় নকৰোঁ কোনে কৰিব আৰু একচুৱেলি আমাৰ যোনবিলাক নেকি একচুৱেলি ভুল হয় কি বয়স হোৱাৰ লগে লগে মাক বাপেকক এনেকৈ এটা হেৰিয়ত হয় এইটো এটা খুবেই বেয়া হয় আমি সঁচাকৈ এইটো বেয়া হয় আমি যিমান পাৰোঁ তেওঁলোকে যেনেকৈ চাওক আমাক জন্ম দিয়াৰ পিছত যেনেকৈ আমাক আলপৈচান ধৰে ঠিক তেনেকৈ আমিও তেনেকৈ তেওঁলোকৰ এটা সময় আহে যে আমি তেওঁলোকক আলপৈচান ধৰিবৰ কাৰণে